নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু আৱাৰ চেনেল ৰঞ্জু বাটছ এণ্ড ব্লবছ। আজি আমি আৰম্ভ কৰিব ওলাইছোঁ দশমমান শ্ৰেণীৰ ধাতু আৰু অধাতু চেপ্টাৰৰ MCQ কুৱেশ্যনসমূহৰ। যিহেতু আমি সকলোৱে জানো এইবাৰ মেট্ৰিক পৰীক্ষা বা হাইস্কুল শিক্ষান্ত পৰীক্ষাত তোমালোকৰ এই ধাতু আৰু অধাতুৰ পৰা শ্বৰ্ট আনচাৰ, শ্বৰ্ট কুৱেশ্যন বা MCQ কুৱেশ্যন বা ভেৰি শ্বৰ্ট আনচাৰ টোটেল তোমালোকৰ আহিব 4 নম্বৰী কুৱেশ্যন, 4টা কুৱেশ্যন থাকিব MCQ-ৰ, আৰু শ্বৰ্ট আনচাৰৰ 3টা কুৱেশ্যন থাকিব। টোটেল কুৱেশ্যন মাৰ্ক থাকিব 7 মাৰ্ক। আমি বেছি দেৰি নকৰি আমি এতিয়া কুৱেশ্যনবিলাকৰ মাজলৈকে যাওঁ। প্ৰথম কুৱেশ্যনটো তোমালোকৰ ধাতৱ দ্ৰুতি সম্পন্ন অধাতুবিধৰ নাম কি। ধাতৱ দ্ৰুতি সম্পন্ন মানে কি আমি জানিব লাগিব। ধাতৱ দ্ৰুতি সম্পন্ন মানে হ'ল যিবিলাক ধাতুৰ পৃষ্ঠ চিকমিকাই থাকে বা ৰ'দত বহুত মানে উজ্জ্বল হৈ থাকে, বা আমি দূৰৰ পৰা চালে চিকমিকাই থাকে বহুত উজ্জ্বল, তেনেবিলাক ধাতুক আমি ধাতৱ দ্ৰুতি সম্পন্ন ধাতু বুলি কওঁ। এতিয়া আহিল ধাতৱ দ্ৰুতি সম্পন্ন অধাতুবিধৰ নাম কি। আমাক কুৱেশ্যন সুধিছে যে ধাতৱ দ্ৰুতি সম্পন্ন অধাতুবিধৰ নাম, তোমালোকক ধাতুৰ নাম সোধা নাই, ইয়াত সুধিছে অধাতুৰ নাম। গতিকে ধাতৱ দ্ৰুতি সম্পন্ন অধাতুবিধৰ নাম, ইয়াত অপশ্যন আছে ক্লৰিন, ফ্লৰিন, ব্ৰমিন, আয়ডিন। ক্লৰিন, ফ্লৰিন, ব্ৰমিন, আয়ডিন ইয়াৰে গোটেইকেইটা অধাতু। গতিকে ইয়াৰ তোমাক যদি কুৱেশ্যন সোধে তোমালোকক যে ধাতৱ দ্ৰুতি সম্পন্ন অধাতুবিধৰ নাম কি, তেতিয়া তোমালোকে ইয়াৰ আনচাৰ হ'ব আয়ডিন। বন্ধুসকল, এতিয়া তোমালোকৰ 2 নম্বৰ কুৱেশ্যনটো হ'ব, সুধিব পাৰে যে তলত দিয়া কোনবিধ যৌগ উভয়ধৰ্মী অক্সাইড। উভয়ধৰ্মী অক্সাইড কাক কয় আমি সেইটো জানিব লাগিব। প্ৰথমতে উভয়ধৰ্মী অক্সাইড এনেকুৱা এবিধ ধাতুৰ ধৰ্ম যিবিলাক ধাতুৱে অম্ল আৰু ক্ষাৰক দুয়োবিধৰ লগত বিক্ৰিয়া কৰে, তেনেবিলাক ধাতু আমি উভয়ধৰ্মী অক্সাইড বুলি কওঁ। ইয়াত তোমালোকক সুধিছে যে তলত দিয়া কোনবিধ যৌগ উভয়ধৰ্মী অক্সাইড। অপশ্যন এ আছে Fe3O4, অপশ্যন বি আছে Na2O, অপশ্যন চি আছে Al2O3, অপশ্যন ডি আছে CuO বা কপাৰ অক্সাইড। গতিকে ইয়াৰ তোমালোকৰ শুদ্ধ উত্তৰটো হ'ব এলুমিনিয়াম অক্সাইড, Al2O3। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে যে তোমালোকৰ সুধিব পাৰে যে তলত দিয়া কোনবিধ ধাতু কেৰাচিন তেলত ডুবাই ৰখা নহয়। আচ্ছা, ইয়াৰ আগতে আমি অলপ কথা জানিব লাগিব যে ধাতুত কেৰাচিন তেলত কোনবিলাক ধাতু ডুবাই ৰাখে বা কিয় ধাতুবিলাক ডুবাই ৰাখে। কেৰাচিন তেলত সাধাৰণতে যিবিলাক সক্ৰিয় ধাতু থাকে, যিবিলাক বহুত বিক্ৰিয়ক ধাতু থাকে, তেনেবিলাক ধাতু কেৰাচিন তেলত ডুবাই ৰখা হয়। ইয়াত তোমালোকৰ অপশ্যন সুধিছে যে ছডিয়াম, এলুমিনিয়াম, পটেছিয়াম, লিথিয়াম এইবিলাকৰ ভিতৰত কোনটো ধাতু কেৰাচিন তেলত ডুবাই ৰখা নহয়। ডুবাই ৰখাৰ কথা সোধা নাই, ইয়াত সুধিছে যে ডুবাই নৰখাৰ ধাতুটোৰ কথা। গতিকে চোৱা, ইয়াত তোমালোকে গম পাবা যে ছডিয়াম, পটেছিয়াম আৰু লিথিয়াম এই 3টা ধাতু হৈছে বহুত সক্ৰিয় ধাতু। ইহঁত বায়ুৰ সংস্পৰ্শত বা পানীৰ সংস্পৰ্শত আহিলে ইহঁত জ্বলি উঠে। গতিকে আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এলুমিনিয়াম। ইয়াৰ পাছৰ কুৱেশ্যনটো তোমালোকক সুধিব পাৰি যে তলত দিয়া কোনবিধ ধাতু প্ৰকৃতিত মুক্ত অৱস্থাত পোৱা যায়। মুক্ত অৱস্থাত মানে মুকলি অৱস্থাত পোৱা যায়। ইয়াত অপশ্যন দিয়া আছে তোমালোকৰ জিংক, আইৰণ, প্লেটিনাম, এলুমিনিয়াম। এই 4টাৰ ভিতৰত তোমালোকৰ প্লেটিনামটো শুদ্ধ উত্তৰ হ'ব। বাকী জিংক, আইৰণ আৰু এলুমিনিয়াম এইবিলাক সাধাৰণতে মুক্ত অৱস্থাত পোৱা নাযায়, অকল প্লেটিনামক ধাতুৰ প্ৰকৃত মুক্ত অৱস্থাত পোৱা যায়। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে যে তলত দিয়া কোনবিধ ধাতু ঠাণ্ডা অথবা গৰম পানীৰ সৈতে বিক্ৰিয়া নকৰে। এতিয়া চোৱা, তোমালোকৰ ধাতুৰ ধৰ্মবিলাকৰ বিষয়ে পঢ়ি চাই চাগে, ধাতুৰ ধৰ্ম বিভিন্ন ধৰণৰ থাকে, ভৌতিক ধৰ্ম আৰু ৰাসায়নিক ধৰ্ম থাকে। এই ভৌতিক ধৰ্ম আৰু ৰাসায়নিক ধৰ্মৰ মাজত তোমালোকে যেতিয়া ধাতুৰ ধৰ্মবিলাক পঢ়িবা, তেতিয়া তোমালোকে পাবা যে পানীৰ লগত কেনেকৈ বিক্ৰিয়া কৰে ধাতুবিলাক, হয় ঠাণ্ডা পানীৰ লগত কি ধাতুৱে বিক্ৰিয়া কৰে, গৰম পানীৰ লগত কোনবিলাক ধাতু বিক্ৰিয়া কৰে, এইবিলাকৰ বিষয়ে জানিবৰ কাৰণে মোৰ নেক্সট ক্লাছত দ্বিতীয় ভিডিঅ'টো তোমালোকে পাবা। এইখিনি মই ভালদৰে শিকাই দিম বাৰু। এতিয়া তোমালোকক ইয়াত MCQ কুৱেশ্যন যিহেতু সুধিছে, মই ডাইৰেক্ট ইয়াৰ আনচাৰটো কৈ দিছোঁ যে তলত দিয়া কোনবিধ ধাতু ঠাণ্ডা অথবা গৰম পানীৰ সৈতে বিক্ৰিয়া নকৰে। ইয়াত আছে ছডিয়াম, কেলছিয়াম, আইৰণ, মেগনেছিয়াম। ইয়াত যিটো আইৰণ থাকিব, সেই আইৰণটোৱে সাধাৰণতে ঠাণ্ডা অথবা গৰম পানীৰ সৈতে বিক্ৰিয়া নকৰে। তোমালোকে নিজে পৰীক্ষা কৰি চাব পাৰা, এটা যদি লোৰ টুকুৰা লৈ তোমালোকে গৰম পানী বা ঠাণ্ডা পানী থৈ দিয়া, তাৰ মাজত কিবা বিক্ৰিয়া দেখা পাবা নেকি, তাত কোনো ধৰণৰ বিক্ৰিয়া সংঘটিত নহয়। গতিকে ইয়াৰ শুদ্ধ উত্তৰ আইৰণ।
ইয়াৰ পিছৰ কুৱেশ্যন হৈছে যে সোডিয়াম পৰমাণুত এম কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যা। আচ্ছা, ইয়াৰ আগতে আমি কিছুমান কথা জানিব লাগিব যে কক্ষপথৰ কথা। সাধাৰণতে কক্ষপথবিলাক কেনেকুৱাকৈ থাকে? কক্ষপথবিলাকৰ যিটোৰ মাজত চেণ্টাৰ থাকে তাত পজিটিভ চাৰ্জ থাকে, সেইটোক আমি কি বুলি কওঁ? নিউট্ৰন বুলি কওঁ। আৰু নিউট্ৰনৰ চাৰিওফালে কি থাকে? কিছুমান কক্ষপথ থাকে, যেনেকৈ সূৰ্যটোৰ মাজত থাকে, বাকী চাৰিওফালে সূৰ্যৰ চাৰিওফালে গ্ৰহবিলাক এক এক নিৰ্দিষ্ট কক্ষপথত ঘূৰি থাকে। ঠিক একেদৰে ছডিয়ামৰ পৰমাণু যিবিলাক পৰমাণু থাকিব আমাৰ, পৰমাণুবিলাকো কিছুমান কক্ষপথত ঘূৰি থাকিব। আৰু সাধাৰণতে কক্ষপথবিলাক সাধাৰণতে আমি বৰৰ মডেলৰ পৰা আমি পাওঁ। আমি এইবিলাকৰ বিষয়ে আমি নেক্সট ক্লাছত পঢ়িম বাৰু, বৰৰ মডেল কি হয়, ৰাডাৰফৰ্ড মডেল কি হয়, এইবিলাকৰ বিষয়ে আমি পিছত পঢ়িম। গতিকে তোমালোকক চোৱা, ছডিয়াম পৰমাণু এম কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যা। এম কক্ষ, তোমালোকৰ এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, যে কক্ষপথত থকা কুৱেশ্যনবিলাক আহিব পাৰে, যে কক্ষপথত কেইটা পৰমাণু থাকিব, কিমান ইলেক্ট্ৰন থাকিব। গতিকে ইয়াত চোৱা, ছডিয়াম পৰমাণুৰ এম কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যা সেইটো হ'ব এটা। বন্ধুসকল, ইয়াৰ পিছৰ কুৱেশ্যন তোমালোকৰ যে ধাতু নিষ্কাশনত কাৰ্বনেট আকৰিকৰ পৰা কি পদ্ধতিৰে ধাতৱ অক্সাইডলৈ পৰিৱৰ্তন কৰা হয়। ইয়াৰ তোমালোকৰ অপশ্যন দি আছে তাপজাৰণ, দগ্ধীকৰণ, শোধন, বিজাৰণ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দগ্ধীকৰণ। এতিয়া আমি জানিব লাগিব যে এই দগ্ধীকৰণ প্ৰক্ৰিয়াটো কি, সাধাৰণতে দগ্ধীকৰণনো কি হয়। গতিকে মই ইয়াৰ বিষয়ে পিছত ভিডিঅ' বনাম, যদিও মই তোমালোকক এতিয়া কৈ দিছোঁ যে দগ্ধীকৰণ কি হয়। বন্ধুসকল, দগ্ধীকৰণ মানে হৈছে যে পৰিমিত বায়ুৰ পৰিৱেশত উচ্চ তাপত উত্তপ্ত কৰি কাৰ্বনেট আকৰ ধাতৱ অক্সাইডলৈ পৰিৱৰ্তন কৰা প্ৰক্ৰিয়াটোক আমি দগ্ধীকৰণ বুলি কওঁ। ইয়াৰ অৰ্থ এইটো যে বায়ুৰ উপস্থিতিত যেতিয়া তোমালোকে উচ্চ তাপত উত্তপ্ত কৰি, ধাতুবিলাকক যেতিয়া উচ্চ তাপত উত্তপ্ত কৰি তাক আমি কাৰ্বনেটৰ আকৰ বা ধাতৱ অক্সাইডলৈকে আমি পৰিৱৰ্তন কৰোঁ, সেই প্ৰক্ৰিয়াটোকে আমি দগ্ধীকৰণ বুলি কওঁ। এইটো সাধাৰণতে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, এক নম্বৰী কুৱেশ্যনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। এইটো দগ্ধীকৰণ প্ৰক্ৰিয়া কাক কয়, ইতিমধ্যে তোমালোকৰ প্ৰিভিয়াছ ইয়াৰ পেপাৰবিলাকত আহি গৈছে। গতিকে এইটো মষ্ট ইম্পৰ্টেণ্ট। ইয়াত যিবিলাক তোমালোকৰ তাপজৰণ আৰু তাপজাৰণ প্ৰক্ৰিয়াটো আছে বাৰু, তাপজাৰণটো মই বাৰু পিছত শিকাই দিম। দগ্ধীকৰণৰ যিবিলাক বিক্ৰিয়া আছে, সেই বিক্ৰিয়াটো তোমালোকে ভালদৰে চাই থবা, যে জিংক কাৰ্বনেটক যেতিয়া আমি তাপ দিম তেতিয়া সি জিংক অক্সাইড আৰু কাৰ্বন ডাই অক্সাইডলৈকে পৰিৱৰ্তন হয়। ইয়াৰ পৰা তোমালোকৰ এম চি কিউ কুৱেশ্যন বনাব আহিব পৰা খুবেই সম্ভাৱনা আছে। বন্ধুসকল, ইয়াৰ পিছৰ তোমালোকৰ কুৱেশ্যন আহিব পাৰে যে তলৰ কোনবিধ ধাতু আটাইতকৈ নমনীয়। আচ্ছা, নমনীয় বুলিলে কি বুজা, আমি সেইটো জানিব লাগিব প্ৰথমতে। পোনপ্ৰথমতে নমনীয় ধাতু কাক কয়, যিবিলাক ধাতুক আমি পিটিলে বা কোবাই কোবাই, আমি হাতুৰিৰেই হওক বা কিবা আন বস্তুৰেই হওক, পিটি পিটি তাক যদি আমি পাতল সূতা বা ৰছাৰ দৰে বা গুণা আকৃতি দিব পাৰোঁ, বা পাতল একেবাৰে পাতল মিহি আকৃতি দিব পাৰোঁ, তাকে আমি ধাতুৰ নমনীয়তাক বা ধাতুৰ নমনীয় বুলি কওঁ। ইয়াত কুৱেশ্যন সুধিছে যে ৰূপ, লেড, সোণ, পাৰা, কোনবিধ এইকেইটা অপশ্যনৰ ভিতৰত কোনটো তোমাৰ ধাতু আটাইতকৈ নমনীয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সোণ। তোমালোকে নিশ্চয় জানা সোণবিলাকক আমি বিভিন্ন আকৃতি দিব পাৰোঁ, সোণৰ আঙুঠি বনায়, সোণৰ চেইন বনায়, হয়নে নহয়, অৰ্ণামেণ্টছবিলাক বিভিন্ন ধৰণৰ আকৃতি দিব পাৰোঁ। ডেট মিনছ কি, এই সোণটো হৈছে তোমালোকৰ নমনীয় ধাতু। ইয়াৰ পিছৰ কুৱেশ্যন, তলৰ কোনটো ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব। প্ৰতিস্থাপন বিক্ৰিয়া কাক কয়, সাধাৰণতে আমি সেইটো জানিব লাগিব প্ৰথমতে। প্ৰতিস্থাপন বিক্ৰিয়াক আমি অপসৰণ বিক্ৰিয়া বুলিও ক'ব পাৰোঁ। এতিয়া অপসৰণ বিক্ৰিয়া বা প্ৰতিস্থাপন বিক্ৰিয়া কাক কয়, তোমালোকে ক্লাছ টেনৰ প্ৰথম চেপ্টাৰটোতে পঢ়িছা। প্ৰতিস্থাপন বিক্ৰিয়া কাক কয়, যে কোনো এটা ধাতুৰ লৱণ আছে, ছাপ'জ সেই ধাতুৰ লৱণটো, যিটো ধাতুৰ লৱণ থাকিব, সেই লৱণটোত ছাপ'জ তোমালোকৰ কম সক্ৰিয় ধাতু এটা আছে, যেতিয়া সেই কম সক্ৰিয় ধাতুটো কোনো এটা অধিক সক্ৰিয় ধাতুৰ লগত বিক্ৰিয়া ঘটোৱা হয়, বা কম সক্ৰিয় ধাতুৰ লৱণটোক যেতিয়া অধিক সক্ৰিয় ধাতুৰ লৱণৰ লগত, অধিক সক্ৰিয় ধাতুটোৰ লগত বিক্ৰিয়া কৰা হয়, তেতিয়া সেই অধিক সক্ৰিয় ধাতুটোৱে কম সক্ৰিয় ধাতুৰ লৱণটোক বাহিৰলৈকে উলিয়াই দি সি সেই ঠাইখিনি, কম সক্ৰিয় ধাতুৰ ঠাইখিনি গ্ৰহণ কৰে, তাকে আমি কি বুলি কওঁ, প্ৰতিস্থাপন বিক্ৰিয়া বুলি কওঁ। গতিকে ইয়াত কুৱেশ্যন হৈছে যে তলৰ কোনটো ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব। ইয়াত অপশ্যন আছে NaCl-ৰ দ্ৰৱ আৰু কপাৰৰ ধাতু, MgCl-2ৰ দ্ৰৱ আৰু এলুমিনিয়াম ধাতু, আইৰণ ছালফেট বা FeCSO4-ৰ দ্ৰৱ আৰু চিলভাৰ ধাতু, AgNO3, চিলভাৰ নাইট্ৰেট বা দ্ৰৱ আৰু কপাৰ ধাতু। ইয়াৰ শুদ্ধ অৰ্থটো হৈছে AgNO3 ড্ৰপ আৰু কপাৰ ধাতু। ইয়াত কি কৰিব, কপাৰে এজিক চিলভাৰক অপসৰণ কৰিব, প্ৰতিস্থাপিত কৰি সি
সিলভাৰৰ ঠাইত বহি যাব। সেইকাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে AgNO3, ট্ৰপ আৰু কপাৰৰ ধাতু। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে, লোৰ টাৱা এখন মামৰে ধৰাৰ পৰা বচাই ৰাখিবলৈ তলৰ কোনটো পদ্ধতি উপযুক্ত হ'ব? তোমালোকে নিশ্চয় ইয়াত মামৰে ধৰা বা মামৰে ধৰাৰ প্ৰক্ৰিয়াটো পঢ়িছা, গতিকে ইয়াত তোমালোকৰ শুদ্ধ উত্তৰটো হ'ব জিংকৰ প্ৰলেপ দি। ইয়াৰ পিছৰ কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট, কাৰণ এইটো 2019টো আহিছে তোমালোকৰ, যে এটা মৌলই অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গলনাংকৰ যৌগ উৎপন্ন কৰে। যৌগটোত পানীৰ দ্ৰৱণীয়তা সম্ভৱপৰ মৌলটো। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কেলছিয়াম, কাৰ্বন, ছিলিকন, আইৰণ। এইকেইটাৰ ভিতৰত কোনটো শুদ্ধ হ'ব? নিশ্চয় ইয়াৰ শুদ্ধ উত্তৰটো কেলছিয়াম। ইয়াৰ পিছৰ কুৱেশ্যনটো 2018 চনত আহিছে, HSLC 2018 চনত। ইয়াৰ প্ৰচাৰ কুৱেশ্যনটো হৈছে যে খাদ্যবস্তু ভৰাই ৰখা পাত্ৰবোৰত টিনৰ প্ৰলেপ দিয়া হয়, জিংকৰ নহয়, কিয়নো টিনতকৈ জিংক দামী, জিংকৰ গলনাংক টিনতকৈ বেছি, জিংক টিনতকৈ অধিক সক্ৰিয়, জিংক টিনতকৈ কম সক্ৰিয়। ইয়াৰ শুদ্ধটো হৈছে জিংক টিনতকৈ অধিক সক্ৰিয়। চোৱা, যিহেতু জিংকত কোনো এটা খাদ্যবস্তু ৰখা হয়, যিহেতু জিংক এটা সক্ৰিয় ধাতু, যদি খাদ্যবস্তু এটা ৰখা হয়, সেই খাদ্যবস্তুৰ লগত জিংকে বিক্ৰিয়া কৰি বিভিন্ন ধৰণৰ বিষাক্ত পদাৰ্থ উৎপন্ন কৰিব পাৰে। সেয়েহে খোৱা বস্তু থকা টিনবিলাকত সাধাৰণতে জিংকৰ তোমালোকৰ প্ৰলেপ দিয়া নহয়, কিহৰ জিংকৰ সলনি কিহৰ টিনৰ প্ৰলেপ দিয়া হয় হয় সেয়েহে ইয়াত শুদ্ধ উত্তৰটো হৈছে জিংক টিনতকৈ অধিক সক্ৰিয়, সেইটোৱেই শুদ্ধ উত্তৰ হ'ব। ইয়াৰ পিছৰ কুৱেশ্যন, আৰু আটাইতকৈ ঘাট সহনীয়তা ধাতু কোনবিধ? সোণ, জিংক, মাৰ্কাউৰী, লৌহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সোণ। এতিয়া আমি জানিব লাগিব যে ঘাট সহনীয়শীল ধাতু কাক কয় বা ঘাট সহনশীল ধাতু কাক কয়। আপোনালোকৰ বহুত কনফিউজন আহিব পাৰে যে ঘাট সহনশীল ধাতু আৰু নমনীয় ধাতু কি হয়নো, যে তোমালোকক ইয়াত ঘাট সহনশীলতা আৰু নমনীয়ৰ মাজত বহুতৰ সাধাৰণতে সকোজা লাগে। চোৱা, নমনীয় ধাতু মানে কি? যিবিলাক ধাতু আমি কোবাই দীঘল কৰিব পাৰোঁ, তাঁৰৰ আকৃতি দিব পাৰোঁ, তাক আমি নমনীয় ধাতু বুলি কওঁ। আৰু ঘাট সহনীয়শীল ধাতু কাক কয়? যিবিলাক আমি কোবাই পাতল কৰিব পাৰোঁ, পাতৰ দৰে পাতৰ নিচিনা কৰিব পাৰোঁ, তেনেবিলাক ধাতু আমি ঘাট সহনীয়শীল ধাতু বুলি কওঁ। ইয়াৰ শুদ্ধ উত্তৰটো সোণ হয়। ইয়াৰ পিছৰ কুৱেশ্যন, তাপৰ আটাইতকৈ সুপৰিৱেশী ধাতু কোনবিধ? তাপৰ আটাইতকৈ সুপৰিৱেশী ধাতু হৈছে ৰূপ। ইয়াৰ পিছৰ কুৱেশ্যন, জুলীয় অধাতু এটাৰ নাম? চোৱা, ইয়াত দুটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট, এটা হৈছে জুলীয় ধাতু আৰু এটা হৈছে জুলীয় অধাতু। জুলীয় অধাতু ক'লে তোমালোকৰ ব্ৰমিন হ'ব জুলীয় অধাতু, আৰু জুলীয় ধাতু ক'লে তোমালোকৰ মাৰ্কিউৰী হ'ব জুলীয় ধাতু। গতিকে এই দুটা কুৱেশ্যন তোমালোকে কোনোদিনে নাপাহৰিবা, যে ধাতুৰ অধাতু, জুলীয় অধাতু আৰু জুলীয় ধাতু, জুলীয় অধাতু হৈছে ব্ৰমিন, জুলীয় ধাতু হৈছে মাৰ্কিউৰী। ইয়াৰ পিছৰ কুৱেশ্যন আৰু অন্তিমটো কুৱেশ্যন আজিৰ ছেশ্যনৰ, যে শংকৰ ধাতু পিতলত থকা ধাতু দুটা কি কি? শংকৰ ধাতু তোমালোকে জানা যে কোনো এটা ধাতু দুটা বেলেগ বেলেগ ধাতুৰ দ্বাৰা সংমিশ্ৰণ ঘটাই, আমি যেতিয়া ধাতু কোনো দুটা সংমিশ্ৰণ ঘটাই আমি বনাম, তাক আমি কি বুলি ক'ম? সেইটো হৈছে তোমালোকৰ শংকৰ ধাতু। গতিকে ইয়াত কুৱেশ্যনটো সুধিছে যে পিতলত থকা দুটা ধাতুৰ নাম, শংকৰ ধাতুৰ নাম, সেইটো হৈছে কপাৰ আৰু জিংক। পিছুৱা, ইয়াত পিতলটো হৈছে শংকৰ ধাতু, আৰু শংকৰ ধাতু কাক কয়? মই ইতিমধ্যে ক'লোঁ যে কোনো এটা ধাতুক যেতিয়া আমি ধাতু বা অধাতু লগ কৰি, বা ধাতু বা ধাতু বেলেগ বেলেগ ধাতু বা ধাতু লগ কৰি পেলাই আমি বনাম, তাক শংকৰ ধাতু বুলি কওঁ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কপাৰ আৰু জিংক। গতিকে আজি এইখিনিয়ে। এই ভিডিঅ'টো যদি ভাল লাগে তোমালোকে লাইক আৰু শ্বেয়াৰ কৰিবা, আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিবা। ধন্যবাদ।